আজি পহিলা মাঘ। পৰম্পৰাগতভাৱে পহিলা মাঘত ঐতিহাসিক ৰংঘৰৰ বাকৰিত ৰংপুৰ মেলাৰ বিশাল আয়োজন। দুহেজাৰ এঘাৰ চনৰ পৰাই আয়োজন কৰি অহা হৈছে এই বিশেষ ৰংপুৰ মেলা। এই বৰ্ষও টাই আহোম যুৱ পৰিষদৰ উদ্যোগত আয়োজন কৰা হৈছে ৰংপুৰ মেলা। পতাকা উত্তোলন, মৈদাম তৰ্পণেৰে আৰম্ভ কৰা হ'ল এই বিশেষ ৰংপুৰ মেলাৰ। টাই আহোম, গাৰো, তিৱা আদি বিভিন্ন জনগোষ্ঠীয় লোকসকলৰ এক বৰ্ণিল অনুষ্ঠান। পৰম্পৰা অনুসৰি পৌৰাণিক বিভিন্ন খেল প্ৰদৰ্শন কৰা হয়, লগতে আয়োজন কৰা হয় প্ৰতিযোগিতাৰো। পৰিৱেশন কৰা হ'ল টাই আহোমসকলৰ পৌৰাণিক নৃত্য লাই লুংখাম। বিভিন্ন জাতি জনগোষ্ঠীৰ সম্প্ৰীতিৰ এক নিদৰ্শন ৰংঘৰৰ বাকৰিৰ এই ৰংপুৰ মেলা। নৃত্য গীতেই নহয়, নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধেও প্ৰতিবাদ অব্যাহত ৰখাৰ সংকল্প বিভিন্ন জাতি জনগোষ্ঠীৰ লোকৰ। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।